নমস্কার বন্ধুসকল, ডিফেন্স জিকেলৈ আপোনালোকক স্বাগতম। আজি মই আলোচনা কৰিবলৈ লৈছোঁ ৰেলৱে এক্সামত আহিবলগীয়া মডেল কুৱেশ্যনৰ কেইটামান প্ৰশ্ন। বন্ধুসকল, তাৰ আগতে কৈ থওঁ, আপুনি যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে আগলৈকে এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ হ'লে এতিয়াই চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু বেল আইকনটো বজাই দিয়ক। তেতিয়াহ'লে মই দিয়া যিকোনো ভিডিঅ' লগে লগে পাই যাব আৰু চাবলৈ পাব, আৰু তোমাৰ বহু সহায়ক হ'ব। আৰু যদি আগতে ছাবস্ক্ৰাইব কৰি থাকে তেতিয়াহ'লে ধন্যবাদ। বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু বন্ধুহঁতৰ লগত ফেচবুক হোৱাটছএপত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু কিবা ডাউট থাকিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। তেতিয়াহ'লে বন্ধুসকল, আজি আলোচনা কৰিবলৈ লৈছোঁ আজিৰ প্ৰথম প্ৰশ্নটো চাওঁ। আজিৰ প্ৰথম প্ৰশ্নটো দিয়া আছে, পপ ফ্ৰান্সিছ হ'ল ৰোমান কেথলিক গীৰ্জাৰ 216তম পপ, তেওঁ কোনখন দেশৰ নাগৰিক? অপশ্যন এ নম্বৰত দিয়া আছে ইটালী, বি নম্বৰত দিয়া আছে ইজিপ্ত, চি নম্বৰত দিয়া আছে গ্ৰীচ, ডি নম্বৰত দিয়া আছে আৰ্জেণ্টিনা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, আৰ্জেণ্টিনা। নেক্সট প্ৰশ্নটো দিয়া আছে, তলৰ কণ্ঠ জোৰা ভুলকৈ উপস্থাপন কৰা হৈছে। এ নম্বৰত দিয়া আছে খাৰ্টুম চুদান, বি নম্বৰত দিয়া আছে বটাৰ ডেম অষ্ট্ৰিয়া, চি নম্বৰত দিয়া আছে টিৰানা আলবেনিয়া, ডি নম্বৰত দিয়া আছে ব্ৰুছেলছ বেলজিয়াম। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, বটাৰ ডেম অষ্ট্ৰিয়া। নেক্সট প্ৰশ্নটো হ'ল, গদ্দী জেফাৰ্ট ফেৰাখিয়া যাযাবৰ ভাৰতৰ কোনখন ৰাজ্যত বাস কৰে? অপশ্যন এ নম্বৰত দিয়া আছে অন্ধ্ৰপ্ৰদেশ, বি নম্বৰত দিয়া আছে হিমাচল প্ৰদেশ, চি নম্বৰত দিয়া আছে ছত্তীশগড়, ডি নম্বৰত দিয়া আছে উত্তৰাখণ্ড। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, হিমাচল প্ৰদেশ। নেক্সট প্ৰশ্নটো দিয়া আছে, বতাহৰ বেগ জোখা যন্ত্ৰটোৰ নাম হ'ল? অপশ্যন এ নম্বৰত দিয়া আছে হাইগ্ৰ'মিটাৰ, বি নম্বৰত দিয়া আছে এনিমিটাৰ, চি নম্বৰত দিয়া আছে উইণ্ড'জ গেছ, ডি নম্বৰত দিয়া আছে উইণ্ড ভেন। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, এনিমিটাৰ। নেক্সট প্ৰশ্নটো চাইছোঁ বন্ধুসকল, নেক্সট প্ৰশ্নটো দিয়া আছে, 2013 চনত শ্ৰেষ্ঠ সহ অভিনেতাৰ শিতানত ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা প্ৰদান কৰা হয়। অপশ্যন এ নম্বৰত দিয়া আছে ভিকি ডনৰ বলছবিৰ বাবে অনু কাপুৰক, বি নম্বৰত দিয়া আছে দেশ ইণ্ডিয়ান চাৰ্কাছ বলছবিৰ বাবে বীৰেন্দ্ৰ প্ৰতাপক, চি নম্বৰত দিয়া আছে লাহৰ বলছবিৰ বাবে ফাৰুক শ্বেকক, ডি নম্বৰত দিয়া আছে জলি এল এল বিৰ বাবে সৌৰভ শুক্লাক। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, ভিকি ডনৰ বলছবিৰ বাবে অনু কাপুৰক দিয়া হয়। নেক্সট প্ৰশ্নটো হ'ল, ডেজ দিয়া আছে, তাৰপিছতে হল কৃন্তক প্ৰাণী বিশেষকৈ এন্দুৰৰ দ্বাৰা হোৱা বেক্টেৰিয়াজনিত সংক্ৰমণ? অপশ্যন এ নম্বৰত দিয়া আছে ইবোলা, বি নম্বৰত দিয়া আছে প্লেগ, চি নম্বৰত দিয়া আছে কলেৰা, ডি নম্বৰত দিয়া আছে ইনফ্লুয়েঞ্জা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, প্লেগ। নেক্সট প্ৰশ্নটো চাইছোঁ, 2011 চনৰ লোকপিয়লৰ চূড়ান্ত তথ্য অনুযায়ী ভাৰতৰ সবাতোকৈ বেছি নগৰীয়া জনসংখ্যা থকা ৰাজ্যখন হ'ল? অপশ্যন এ নম্বৰত দিয়া আছে মহাৰাষ্ট্ৰ, বি নম্বৰত দিয়া আছে পশ্চিমবংগ, চি নম্বৰত দিয়া আছে উত্তৰ প্ৰদেশ, ডি নম্বৰত দিয়া আছে তামিলনাডু। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, মহাৰাষ্ট্ৰ। নেক্সট প্ৰশ্নটো চাইছোঁ, নেক্সট প্ৰশ্নটো দিয়া আছে,
অপটিক্যাল ফাইবার কোনে উদ্ভাবন করেছিল? অপশন এ নম্বরে দিয়েছে মেঘনাথ সাহা, বি নম্বরে দিয়েছে হরিশ্চন্দ্র, সি নম্বরে দিয়েছে হোমি জাহাঙ্গীর ভাবা, ডি নম্বরে দিয়েছে নরিন্দর সিং কাপানি। ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ ডি, নৰিন্দ্ৰ সিং কাপানি। নেক্সট প্ৰশ্নটো দি আছে, ভাৰতৰ পৰিকল্পনা আয়োগৰ প্ৰথম অধ্যক্ষ আছিল? অপশ্যন এ নম্বৰত দি আছে লাল বাহাদুৰ শাস্ত্ৰী, বি নম্বৰত দি আছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, চি নম্বৰত দি আছে জৱাহৰলাল নেহৰু, ডি নম্বৰত দি আছে গুলজাৰীলাল নন্দা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, জৱাহৰলাল নেহৰু। নেক্সট প্ৰশ্নটো হ'ল, পানীৰ হিমাংক কিমান? অপশ্যন এ নম্বৰত দি আছে 32 ডিগ্ৰী চেলচিয়াছ, বি নম্বৰত দি আছে 100 ডিগ্ৰী ফাৰেনহাইট, চি নম্বৰত দি আছে 100 ডিগ্ৰী চেলচিয়াছ, ডি নম্বৰত দি আছে 32 ডিগ্ৰী ফাৰেনহাইট। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, 32 ডিগ্ৰী ফাৰেনহাইট। নেক্সট প্ৰশ্নটো চাইছোঁ, নেক্সট প্ৰশ্নটো দি আছে কণী পৰা স্তন্যপায়ী প্ৰাণীটো হৈছে? অপশ্যন এ নম্বৰত দি আছে বামব্লিপ বেট, বি নম্বৰত দি আছে পিংক ফেয়াৰী আৰ্মাডিল, চি নম্বৰত দি আছে নেকেডম মল ৰেট, ডি নম্বৰত দি আছে ডাকবিল প্লেটিপাছ। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি, ডাকবিল প্লেটিপাছ। নেক্সট প্ৰশ্নটো চাইছোঁ, দেশ দি আছে ই কোচভৰ সৈতে গোষ্ঠীগত সংঘাতৰ পৰিসমাপ্তিৰ বাবে এক চুক্তি স্বাক্ষৰিত কৰিছিল? অপশ্যন এ নম্বৰত দি আছে ছাৰ্বিয়া, বি নম্বৰত দি আছে আংগোলা, চি নম্বৰত দি আছে বুলগেৰিয়া, ডি নম্বৰত দি আছে মেক্সিকো। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, ছাৰ্বিয়া। নেক্সট প্ৰশ্নটো দিয়া আছে, 2013 চনৰ এছিয়া কাপ হকীত জয়যুক্ত হোৱা দেশখনৰ নাম কি? অপশ্যন এ নম্বৰত দি আছে ভাৰত, বি নম্বৰত দি আছে ফিনলেণ্ড, চি নম্বৰত দি আছে দক্ষিণ কোৰিয়া, ডি নম্বৰত দি আছে বেলজিয়াম। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, দক্ষিণ কোৰিয়া। নেক্সট প্ৰশ্নটো হ'ল, কভোদা পাৰমাণৱিক শক্তি প্ৰকল্প স্থাপন কৰা হৈছে ক'ত? অপশ্যন এ নম্বৰত দি আছে গুজৰাটত, বি নম্বৰত দি আছে অন্ধ্ৰপ্ৰদেশত, চি নম্বৰত দি আছে তামিলনাডুত, ডি নম্বৰত দি আছে উৰিষ্যাত। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি, অন্ধ্ৰপ্ৰদেশত কভোদা পাৰমাণৱিক শক্তি প্ৰকল্প স্থাপন কৰা হৈছে। নেক্সট প্ৰশ্নটো হ'ল, ডেজ দি আছে তাৰপিছত হ'ল এটা চাৰ্চ ইঞ্জিন, অপশ্যন এ দি আছে গুগল হয়, ইয়া হয় আক্সকম হয়, দুই নম্বৰত দি আছে অপৰৰ আটাইকেইটা। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, গুগল। এইটো সকলোৱে জানে গুগল এটা চাৰ্চ ইঞ্জিন বুলি হয়। নেক্সট প্ৰশ্নটো হ'ল, 2013-13ৰ ফ্ৰেন্স অ'পেনৰ পুৰুষৰ ছিংগলছত খিতাপ অৰ্জন কৰা খেলুৱৈগৰাকী কোন? অপশ্যন এ নম্বৰত দি আছে জিমু কুৰিয়াৰ, বি নম্বৰত দি আছে ৰজাৰ ফেডেৰাৰ, চি নম্বৰত দি আছে ৰাফেল নাডাল, ডি নম্বৰত দি আছে এণ্ড্ৰি আগাছি। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, ৰাফেল নাডাল। নেক্সট প্ৰশ্নটো আছে, ভাৰতৰ শক্তিৰ মূল উৎস হ'ল? এ নম্বৰত দি আছে পানী, বি নম্বৰত দি আছে প্ৰাকৃতিক গেছ, চি নম্বৰত দি আছে কয়লা, ডি নম্বৰত দি আছে সূৰ্য। ইয়াৰে ৰাইট এনচাৰ হ'ব অপশ্যন নম্বৰ চি, কয়লা। ভাৰতৰ শক্তিৰ মূল উৎস হ'ল কয়লা। বন্ধুসকল, নেক্সট আৰু দুটা লাষ্ট প্ৰশ্ন আছে, বিশুদ্ধ পানীৰ পি এইচৰ মান কিমান? অপশ্যন এ নম্বৰত দি আছে 7তকৈ বেছি,
বি নম্বৰত দি আছে সাততকৈ কম, চি নম্বৰত দি আছে সাতৰ সমান, ডি নম্বৰত দি আছে জিৰ'ৰ সমান। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি, সাতৰ সমান। এইটো আগৰ ভিডিঅ'তো প্ৰশ্নটো দিয়া হৈছিল। নেক্সট প্ৰশ্নটো হ'ল ডেছ প্ৰটিয়াম, ডিউটেৰিয়াম আৰু ট্ৰিটিয়ামৰ প্ৰকাৰ। অপশ্যন এ নম্বৰত দি আছে হাইড্ৰজেন, বি নম্বৰত দি আছে লেড, চি নম্বৰত দি আছে পটাছিয়াম, ডি নম্বৰত দি আছে হিলিয়াম। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ, হাইড্ৰজেন। বন্ধুসকল, আজিলৈকে ইমানতে থাকিল। ভিডিঅ'টো চাই কেনে লাগিলে কমেণ্ট কৰি জনাব। আৰু বন্ধুসকল, মই এটা কথা ক'বলৈ বিচাৰিছোঁ আজি নতুন কৰি। মই এটা হোৱাটছআপ গ্ৰুপ খুলিম বুলি ভাবিছোঁ। মোৰ নাম্বাৰটো কৈ দিছোঁ, মোৰ নাম্বাৰটো লৈ আপোনালোকে যদি হোৱাটছআপ গ্ৰুপ, হোৱাটছআপত এড মি বুলি এটা মেছেজ দিয়ে, তেতিয়াহ'লে হোৱাটছআপ গ্ৰুপত এড কৰিম। মোৰ নাম্বাৰটো তেতিয়াহ'লে কৈ দিছোঁ, মোৰ নাম্বাৰটো হ'ল 8638195360। নম্বৰটো আকৌ এবাৰ কৈছোঁ, 8638195360। থেংক ইউ।